লাবিকা আজি পাছে আমি নতুন পার্টনার এটা পাই গলো কি ক এটা পাছে একদম মজা লাগিব দে এটা পর আমি জটে যাও একদম পাঁচজন পাণ্ডব একলগ হয়ে যাব পারিম আর নে কি ক ঐ পিতু ভুসলি পিছে এটা খেপা ডাকত কেদিন থাকিব কেদিন থাকিব মানে জেঠা জেঠুঘর থাকি পড়িবলে আইছে অ হয় নি তেতিয়াহলে তো আলু গুলি একদম কাহে কহিয়া ঐ কটিয়া সোনাকণ অকল ভিতরে সোমাই থাকিবি নেকি অকমান ওলাই যাওয়া আয়ো কল দি লেগিলা যে নিচাকে ভয় শংখ নাই দেই আহিলে আৰু ঐ মই কতো ওলাই নাযাওঁ তহঁতৰ মন গৈছে তহঁতিয়ে ঘূৰি ফুৰ অ' বৰমাই কটিয়া ভাগৰ কি হ'লনো আজি দিনৰ দিনটো ওলাই যোৱা নাই ঘৰ ভিতৰতে সোমাই আছে কিবা বেমাৰ হৈছে নেকি ঐ এদিন চিনেমাৰ ভূতে মানুহৰ ঘৰে ঘৰে গৈ কেনেকুৱা দিগদাৰ লগাই আছে তহঁতি গম নাপাওঁ নেকি হে কালি এটি হাগিবলৈ যাওঁতে কটিয়াই চিনেমাৰ ভূতক দেখিলে আজি সেইকাৰণে ভয়তে দিনৰ দিনটো ঘৰ পৰাই ওলোৱা নাই আইও সঁচাকে নেকি নহলে কিবা মই হলো এইটো সময়ত ঘৰত বহি থাকো নে পমুৰা ঘৰত হয় না ঘৰত বহি বহি একদম চাহৰ জুতি লৈ ফুৰিলোহেঁতেন অ চিনেমাৰ ভূত ওলাইছে বুলি শুনিছিলো বাৰু হলেও কিবা ছটা বজাতে নোলায় নহয় ছটা বজাত নোলাব নে কটিয়াই কালি সাতটা বজাত থাকিবলৈ যাওঁতে দেখিলে তেহেঁতৰ কথা শুনিছা নাই ভূতে কিবা কিবা টাইম টেবুলহে মেইনটেইন কৰি থাকে অ দেৰিকৈ ওলাব সোনকালে নোলাই সন্ধিয়া সময়ত শুই থাকিব ঐ কটিয়া থেপাইদা ঘৰ ভুচলি আহিছে ভুচলি তই কেলে গম নাপাওঁ নেকি ছটা বাজিছে তাক পটককে লগ কৰি আহোঁগে বৈ নহলে সি বেয়া পাব নহয় ঐ ভুচলি বাদ দে এতিয়া জনচিনা গেট খালি আহিলেও মই ঘৰৰ পৰা ওলাই নাযাওঁ কালি মই হাগিবলৈ যাওঁতে মোক চিনেমাই ভূতে পালে নহয় গম পাওঁ নাই অঁ পাওঁ তহঁতৰ মায়ে মাত্ৰ কৈছিলে কালি মই হাগিবলৈ যাওঁতে চিনেমাই ভূতে মোৰ হগা টিংটোতে ধৰি মোক যি চাত দিলে একদম পেনে চেনে জেগাতে গৈ ওলাই গ'লগে অঁ মই যে কালি মৰিম বুলিয়ে ভাবিছিলোঁ কালি মোক ভগৱানহে বচালে কিন্তু আমাৰ ঘৰফালে একো দিগদাৰ লগোৱা নাই আকৌ আস্তে আস্তে লগাবহে কালি চিনেমাই ভূতে মোক পিতাৰ কথা মইতো মাক কোৱাই নাই কেনেবাকৈ ভূতে পিতাৰ কথা মায়ে গম পাবলৈ হ'লে মায়ে যে আৰু ভয় খাব মই সেইটো ভয়তে মাইক কোৱা নাই साजन की आंखों में प्यार अब जाके आया मेरे बेचैन दिल को करार तुतु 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 ओए होए होए माय रसगुल्ला ए बाहे जरी सुली तु मुर एकदम यो यो बने ओ माय गॉड जेठा जेठुआ कोबु की कइसे मुटु एकदम भम भम के जुई लगाई दिले जे हे मोर हुंतु जेठुए हबु जादूगा करी आसे অ জাদুহে কৰিছে নেকি এ মজা অ জেঠু অ বোলো মূৰত জুই লগাইছে অ আমাৰ ভৱিতী পুতেক ভুচলি অ অ জেঠু মূৰত জুই কেলে লগাইছে নো এ মূৰত এইকেইদিন ওকণি হৈছে চালা হবলা শান্তি দিয়া নাই এনি টাইম অকল কুটকুট কাট কাট কুটকুট কাট কাট কুটকুট কাট কাট কামুৰিয়ে থাকে সেইকাৰণে জুই লগাই দিছো ওকণি জ্বলি একদম ভস্ম হৈ যাব আৰু মানে চুলিটো এবাৰ মই অকণমান বনাম একদম য়ো সেইকাৰণে আগতে ওকণি সোপা মাৰি লৈছোঁ এইসোপা মূৰত থাকিলে আকৌ চুলি বনায়ো শান্তি নাপাম নহয় মই ইমান নাহো নাহো বুলি কওঁতেও তহঁতি নামানিলি আৰু হা মোক যুঁজ অৱচ লৈ আহিলি একো নহয় দে কটিয়া ভুচলি ইমান দিনৰ মূৰত আহিছে তাক গোটেইকেইটাই লগ কৰি আহোঁ ভুচলিক লগ কৰিবলৈ যাওঁতে বাটত যেতিয়া চিনেমাই ভূতে লগ পাব তেতিয়াই গম পাবি আইঅ গোটেইকেইটা আহিছোঁ নহয় একো নহয় তই বাৰু মিছামিচি কেলে ভয় খুৱাই আছ কালি চিনেমাই মোক যি চাথে দিলে ৰাতি একদম জ্বৰ উঠি গ'লগে তহঁতক দিয়া হ'লে তহঁতি গম পালি হয় টিকাত গৰম পানী দি মালিচ কৰাই দিবি ঠিক হৈ যাব কলেকো যাব নোৱাৰা হলো কলেকো আহিব নোৱাৰা হলো চিনেমাই য'তে পাই ত'তে মাৰে অ কি হ'ল ফণীধৰকাই আপুনি ইমান কান্দিছিলে যে কত কান্দিছো মই নাই কনা তহঁতৰ কাণ বাজিলে নে কি কয় একদম বৰুকাই অ নাই কনা নাই কনা কেলে কান্দিব আকৌ তহঁতি পাগলা হলি নেকি আৰু ফণীধৰকাইক বুকুচাত তুলি আনিছে যে কেলে এ মই শিলগুটিটা দুটি খালো সেইকাৰণে মোক দাঙি আনিছে এ বলক বলক দম বৰুকাই আমি ঘৰলৈ যাওঁ তহঁতি ফুৰিবলৈ যাওঁ নেকি যা দে হাগি হাগি মই মৰিম ৰাস্তা কিনাৰতে পানী অকণো নালাগে বন থাকোতে
যা যা তহত কিটা কোজি সিনেমায় পিটি পিটি টিকা তুতুরা পেলাই দিব অ দম্বরকাই বলক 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 তাড়াতাড়ি মুখ ঘলে লৈ বলক লেগ বিখাইছে গুদালি হলে কেনে কে উলাম এ সিনেমায় পড়া জতে পাই ততে মারে ওই কটিয়া ভুসলি আহিছে যেতিয়া থাপাই দাই তো মাংখ আনিছে কোনো কথা নাই ভাত আমাক যদি খাই যাবলে কয় খাই যাবি নাকি চাবা তহঁতি পাগলা হলি নেকি হা মই চিনেমাৰ ভূতৰ ভয়ত পকৰ টিপ মাৰি আছো তহঁতি ভাত খোৱা কথা পাতিছ তহঁতি ভোচলিক মাত লগাবলৈ নহয় খোৱা ধান্দাতে আহিছ মই জানো নহয় নিজেও মৰিবি লোককো মাৰিবি ঐ ভোচলি অ তই বোলে আহিলি আচোন অকণমান চাওঁ কেনেকুৱানো হলি আ দেখ আমাৰ ভৱিতী পুতেক ভোচলি তুমি অহা গুণ তেহেঁতি পাই গ'ল দেখিলা মাল খাবি হয় আমাৰ ভবেন কাই দোকানৰ গেলা পচা মাল খাই খাই পানীকেশ্বৰৰ পৰা ইমানটো হলোগে আৰু তহঁতি কিটা মোৰ চলে আহিলি মোৰ যে বেলেগ ভাল লাগিলে দেই ওৱে ভোচলি আমি তো তোক লগ কৰিবলৈ কটিয়াক জুজ অৱশ্যে লৈ আহিছো কটিয়া তো আহিবলৈ মনেই নাই ভোট লাইছে নহয় গম পাওঁ না গধূলিখন বেছি ঘূৰি ফুৰিব নোৱাৰ কালি যে মোক ভোটে মাৰিলেও হেৰা আমাৰ কটিয়াহঁত আহিছে নহয় গম পোৱা নাই ভাতটো তেহেঁতক গিতালৈ বনাই দিবা গোটেইকিটাই লেপেটিক আহি বহি তৃপ্তিৰে এসাঁজ খাম মাৰক ভাত বনোৱাত অকণ হেল্প কৰি দেখে এ কটিয়াহঁতো আহিছে তেহেঁতকো সোনকালে ভাতটো খুৱাই পঠিয়াব লাগিব নহয় তেহেঁতি পঢ়া শুনা ল'ৰা ইয়াৰ পৰা গৈ ভাই পঢ়িব লাগিব তোৰ নিচিনাকে আৰু ভাত দম ভৰাই নাকটো বজাই তো শুই থাকিলেই নহয় তই পঢ়ি ফালি দিলি তোৰ কিতাপ পত্ৰ ধোঁৱা চাঙৰ ওপৰত তুলি দিয়াই ভাল পঢ়া টাইমত পঢ়া শুনা নকৰি ৰিলচ কলিং কৰি থাকিবি তাক পঢ়া বুলি কয় হে তোক নাক ফেফেলা এটা চাই মই বিয়াহে দি দিম ৰ কৈ থাকিবিগে তাৰ হেঙেনো চফা হে ভগৱান তেতিয়াহ'লে ইয়াত মই কেনেকে থাকিম হয় মইতো জেঠু ঘৰত থাকি পঢ়িম বুলি আহিছিলো মই ঘৰৰ একমাত্ৰ ল'ৰা মোক যদি কেতিয়াবা ভূতে মাৰি পেলাই তেতিয়া মোৰ মা দেউতাক পিছত কোনে চাব আমাৰ গাঁৱত থাকিবলৈ হ'লে তইতো ভাই অকণমান ৰিস্ক ল'বই লাগিব চবে জানে আমাৰ গাঁওখন আগৰ পৰাই বেলেগ ভূতীয়া গাঁও ভূত যে ওলাই থাকে মাজে মাজে অ' মাই গড ওলাই থাকে হলো ভোচলি তই টেনচন নলবি আমাৰ থেপাইদা আছে নহয় থেপাইদা থাকোঁতে দাৰ্ণা কিয়া অ আমাৰ দমৰা সোপা ক'ত গ'লনো নে ভোচলিক লৈ ক'ৰবাত তহল দিবলৈ গ'ল ঐ ল'ৰাহঁত ক'ত গ'লি গৈ বেছি দূৰলৈ নাযাবিগৈ আকৌ অ থেপাইদা আমি ক'তো যোৱা নাই ইয়াতহে আছো ভোচলি মই তোক ভূতৰ কথা কোৱা দেখি তই একদম মন কাণ পেলাই দিলি একো নহয় দে একো নহয় দে নে কালি তোক মাৰিলে কাইলৈ যদি মোক মাৰে তেতিয়া কোনে ৰিস্ক ল'ব মানে ইয়াত থাকিবলৈ হলে গধূলি মই কলেকো ওলাই যাবই নোৱাৰিম অহো মাই ৰসগোল্লা মই বোলো ভোচলিক লৈ আকৌ তহঁতি কিতাপ বোলো ক'ৰবাত তহল দিবলৈ গলি নেকি ক'তনো গধূলিখন তহল দিবলৈ যাব পাৰিব জেঠু আপোনালোকৰ গাঁৱত যিমানহে ভূত কোনে ক'লে তোমাক ভূতৰ কথা আমাৰ গাঁও গোটেই ভূতবোৰ মোৰ বয়স পেপুৱা মাৰি লুকাই থাকে সেই কটিয়াই কৈছে আকৌ ইয়াক বোলে কালি ভূতে মাৰিলেও ওৱে কটিয়া হয় নি অ ওৱে কটিয়া পাৰুককে এফালা আছোন পাইদা মই কালি ৰাতি হাগিবলৈ যাওঁতে মোক চিনেমাই ভূতে মাৰিলে মোৰ যে বিষতে একদম ৰাতি জ্বৰ উঠি গ'লগৈ ৰাতি মই নেমু চিলেট খায়ে ভাল পাইছোঁ থেপাইদা এ হ'ব দে হ'ব দে কটিয়া নাকানিবি এ চিনেমাইক মই চুলি চিনিম তাই তেল চপৰা বেছি হৈছে মুখতো ৰাতি আহি এনেকুৱা চুই থাকে সি বেৰবোৰ ঐ কটিয়া তই খালিয়ে ভোচলিৰ আগত বেছি ভূত পিকাচৰ কথা কৈ নাথাকিবি মহা ভয় পাদোৱা বেছি ভয় খাবলৈ হ'লে ইয়াৰ পৰা গুচি যাবগে তাৰ মাক ভবিতিয়ে মোৰ ঘৰত তাক পঢ়িবলৈহে থৈ গৈছে ঐ জেঠু আপোনালোক দুইজনে তাত কি পাতি আছে নো এ জাদা কুচ খাচ নেহি মাই ৰসগোল্লা জেঠাই বাই খানা বনাই আছে আমি গোটেই সোপা এটা লেপেটি কাঢ়ি বহি খাম দে অ হয়নি হ'ব দিয়ক
দেখিছ আমি ভূত কথা পাতিছো বুলিয়ে সি একদম গোন্ধ লবলৈ আহিছিলে। ভবিতিয়ে যে ইয়াক কি খাই জন্মত দিলে। হে পাইদা, আমি তেতিয়াহলে গৈ থাকো আৰু ভুচলিক লগ কৰিবলৈ আহিছিলো। ঐ কটিয়া, কত যাও? তহঁতলে খানা বনি আছে, খানা খানা খাই যাবি ৰ। আৰু কলডিল খানা খোৱালে ৰখিন থাকো দে, বহুত দেৰি হৈ যাব নহয়। বেছি দেৰি হলে যে চিনেমাই ভূতে পাবই, কোনো কথা নাই। ঐ কটিয়া, তহঁতক মই আগবঢ়াই থবলৈ যাম নহয়। নো টেনচন, অনলি মুক্তিযোদ্ধাৰ পেনচন। কেনেবাকে তাইক পাবলৈ হলে চুলিটো চিঙিম চিঙিমে একদম হামোচা দি মুচৰি পেলাম। A few moments later. বৈ বৈ কটিয়া, খালো বলো এতিয়া মিহিমিকে গৈ থাকো আৰু। আইও ঘৰলৈ অকলে যাব পাৰিবি নে কিবা? চিনেমাই ভূতে ঘুচিয়াই চৰিয়াই হেক কৰি পেলাব। যা যা কটিয়া, থেপাইদাক মাতি দে বুলি আমি যাওঁ। এ বা, ভুচলি এতিয়া থেপাইদাৰ লগত থাকিব, তাৰ যে একদম মজাই মজা। অ থেপাইদা, অ বোলো আমি যাওঁ নহয়। যা যা কটিয়া, বাই, গুড নাইট, শুভরাত্রি। কি বাই বলক, আকৌ আপুনি আমাক আগবাই থৈ আহকগে। আকৌ বাটত কেনেবাকৈ চিনেমাই ভূতক পালে আপুনি মাৰিম বুলি কোৱা নাছিলে নেকি? তেৰিকা ছাগলী মাংস খাই মোৰতো গোবৰ হৈ গৈছিলে, পাহৰিয়ে গৈছিলো। বৈ বৈ, ঐ কটিয়া, দেখিছ নাই জেঠুৱে তোমাক যাদু কৰি কি বনাই দিলে? অকণমান জুলিবি নেকি? হে নাই, এতিয়া নুজুলো, ঘৰলৈ যাব লাগে নহয়, দেৰি হৈছে, কাইলৈ জুলিম। ভুচলি বাই। বাই বাই, যা কাইলৈ আকৌ আহিবি। ঐ কটিয়া, মই ভাবিছো চিনেমাই পালে নহয় তাইক বিচাৰি মেলি হলেও আজি চফাই দিম, লাগিলে যিমান টাইমেই নহওক কিয়, আজি তাই ফিনিছ। নহলে তাই আগ চৰিয়াব, তাক ঘুচিয়াব, ইটো ঘৰলে শিলগুটি মাৰিব, সিটো ঘৰত আকৌ ফাঁচৰ ফাঁচৰ আচৰিব। কোনে চালা ইমান সদায় সহ্য কৰি থাকে? অ ভালে হব থেপা দা, বলক বলক, মোক হগা জেগাতে মাৰিছেগে তাই। তই কি কথা পাতিছেনো জেঠু? কুচ খাচ নেহি আমাৰ ভবিতি পুতেক, ভুচলি তোমাক ঘোঁৰা বনাই দিলো, তুমি জুলি থাকাগে দেই। মই কটিয়াহঁতক অকণমান আগবঢ়াই থৈ আহোঁ।